আজি আমাৰ শ্ৰী শ্ৰী নাওকটা খেকাপাৰা সত্ৰৰ সভা বুলি আমাক আমি জানো। শ্ৰী শ্ৰী ৰামপতি দেৱৰ তীৰ্থভাৱ তিথি উপলক্ষে দুদিনীয়া কাৰ্যসূচীৰে পালনাম মহোৎসৱ আমি পালন কৰিছোঁ, বাৰঘণ্টীয়া পালনাম। যোৱাকালি আমাৰ অধিবাস ধৰ্মৰজ্জা উত্তৰণৰ পৰা আৰম্ভ কৰি আমাৰ অধিবাস আছিলে। আজি ব্ৰহ্ম মুহূৰ্তৰ পৰা পালনাম মহোৎসৱ আমাৰ আৰম্ভ কৰা হৈছে। এতিয়া আমি সামৰণি মাৰিবলৈ ওলাইছোঁ। যিখিনি আমাৰ বাপ বান্ধৱ আই মাতৃ আহি আমাৰ সহায় সহযোগিতা কৰিলেহি, আমি তেওঁলোকলৈ আমাৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এই পালনাম মহোৎসৱটিত আমি আমন্ত্ৰণ কৰি আনিছিলোঁ দূৰ দূৰণিৰ পৰা কিছু ভকত বাপ আৰু নামতি দল আমি আমন্ত্ৰণ কৰি আনিছিলোঁ। খেকাপাৰা দপাৰা নামতি দল, খেকাপাৰা মাছপাৰা নামতি দল, নয়াপাৰা নামতি দল, বাপুপাৰা দুই নং নামতি দল, এনেকুৱাকৈ খেকাপাৰা ৰাজহুৱা নাম দল, আমি টোটেল সাতটা নাম দল আমি আমন্ত্ৰণ কৰি আনি উলহ মালহৰে এই পালনাম মহোৎসৱটি পালন কৰিছোঁ। জীৱন আধাৰ জলে জলে জীৱন, নিৰ্মল জলৰ অধিকাৰী প্ৰতিজন, ঘৰে ঘৰে বিশুদ্ধ খোৱা পানী পাব নিৰাপদ প্ৰতিজন। ঘৰে ঘৰে সুখৰ আগমন, জীৱন আধাৰ জল জল।